নমস্কাৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু এতিয়া মই উপস্থিত আছোঁ শিৱসাগৰৰ দৌলমুখ চাৰিআলি ভূপেন হাজৰিকা প্ৰতিমূৰ্তিৰ সন্মুখত আৰু ইয়াত ষ্টেপআ আপ ডান্স একাডেমী আৰু দিশপৰীয়া যুৱ সমাজৰ উদ্যোগত অনুষ্ঠিত হৈ আছে থলুৱা খাদ্য প্ৰতিযোগিতা এই প্ৰতিযোগিতাসমূহ আচলতে মই নিজৰ কথা কৈছোঁ মই আগতে টিভিত দেখা পাইছোঁ কিন্তু আজি বাস্তৱত মই আজি প্ৰথম দেখা পাম খাদ্য প্ৰতিযোগিতা আৰু কি কি খাদ্য বনাইছে কোন কোন আহিছে বিচাৰা বিচাৰক আছে আৰু কেনেকুৱা জুতি আছে সকলোখিনি দেখুৱাম ভিডিঅ'টো শেষলৈকে চাব আৰু ভাল লাগিলে শ্বেয়াৰ কৰিব আৰু যদি ইউটিউবত প্ৰতিযোগীসকলে নিজৰ নিজৰ যিবিলাক খাদ্যৰ সম্ভাৰ থলুৱা খাদ্যৰ সম্ভাৰ এই সম্ভাৰসমূহ সজাইছে যিহেতু অলপ পাছতে বিচাৰকমণ্ডলী আছে বিচাৰকসকলে তেওঁলোকৰ খাদ্যসমূহ চাব পৰীক্ষা কৰিব মাৰ্কিং কৰিব আৰু ফলাফল দিব সমান্তৰালভাৱে বিশিষ্ট ব্যক্তিসকলো আহিছে তেওঁলোকে নিজৰ নিজৰ মন্তব্যসমূহ আগবঢ়াইছে কিন্তু এটা কথা ক'ব লাগিব সকলোৱে এই প্ৰতিযোগিতাখন শলাগিছে কাৰণ এনেকুৱা ধৰণৰ প্ৰতিযোগিতা খুব কম হয় বিশেষকৈ মই শিৱসাগৰত কৈছোৱেই যে মই মোৰ স্ব চৰ চকুৰে প্ৰথম দেখিছোঁ হয়তো হ'ব হৈছে মই নাই হোৱা বুলি নকওঁ কিন্তু হয়তো মই প্ৰথম দেখিছোঁ আৰু কোনে কোনে কি কি সজাইছে অলপ ভিডিঅ'টো চাওঁ আহক কি কিছু দেখাই দিছো কাৱৈ মাছৰ জোল আৰু সৰু আৰু লগতে খুব ধুনীয়াকৈ খোৱাৰ পিছত খাবৰ কাৰণে তামোলো আছে হয়নে খুব ধুনীয়া বাইদেউ কি কি বনাইছে কৈ দিয়কচোন দিছে নাচৰ থলুৱা পুৰা ন থলুৱা চৰ্বত তামোলে তামোল চামোল ৰাখিছে বাইদেউলৈ শুভেচ্ছা দিছো বাইদেউ নাম্বাৰ কিমান বেষ্ট নাই ন ন এই বাইদেউ ন নম্বৰ কনটেষ্টেণ্ট বাইদেউ কি কি বনাইছে মাছ

প্ৰত্যেকখন টেবুললৈ গৈ প্ৰত্যেকগৰাকী প্ৰতিযোগীয়ে কি কি খাদ্য সজাইছে কি কি আছে সকলো পৰীক্ষা নিৰীক্ষা কৰিছে আৰু তাৰ ওপৰতে ফলাফল নিৰূপণ কৰিব লগতে বিশিষ্ট ব্যক্তিসকলে খুব সুন্দৰকৈ খাদ্যসমূহ টেষ্টো কৰিছে তাৰ মাজত ময়ো টেষ্ট কৰিলোঁ খালি ভিডিঅ' কৰিব নহ'লে আৰু ইয়াৰ পাছতে আয়োজক মণ্ডলীয়ে মোকো অকণমান তেওঁলোকৰ তৰফৰ পৰা মৰম চাছিলে প্ৰথমেই মই ষ্টেপ আপ ডান্স একাডেমীক শলাগ লৈছোঁ তেওঁলোকৰ এই প্ৰশংসনীয় পদক্ষেপৰ কাৰণে কাৰণ প্ৰতিযোগিতা আমাৰ শিৱসাগৰত প্ৰত্যেক দিনে বেলেগ বেলেগ ধৰণৰ প্ৰতিযোগিতা চলি থাকে আৰু এনেদৰে ময়ো কিবা কিবি দুটামান কথা ক'লোঁ যিখিনি পাৰিছোঁ আৰু ইয়াৰ পাছতে ফলাফলো ঘোষণা কৰা হ'ল আৰু পুৰস্কাৰ বিতৰণ কৰা হ'ল মাজৰ সময়ছোৱা মই অকণমান অনুপস্থিত আছিলোঁ কিন্তু প্ৰশংসনীয় আৰু সঁচাকৈ এটা ধনিক খুব ভাল প্ৰতিযোগিতা অনুষ্ঠিত কৰিলে ষ্টেপ আপ ডান্স একাডেমীয়ে আৰু প্ৰথমগৰাকী প্ৰতিযোগী আৰু কোন কোন দ্বিতীয় তৃতীয় হ'ব সকলোখিনি লক্ষ্য ভিডিঅ'টো শেষলৈকে চাই থাকোঁ আছে ষ্টেপ আপ ডান্স একাডেমীৰ সঞ্চালক সঞ্চালিকা আৰু তেওঁলোকে এই কনচেপ্টটো কেনেকৈ আনিলে আমি জানিব বিচাৰিম মোৰ লগত আছে ভাতৃ প্ৰতিম সুৰজিত শইকীয়া মোৰ সুৰজিত তেওঁলোকে এই কনচেপ্টটো কেনেকৈ আনিলে যিহেতু এতিয়া বিহুৰ সময় বহুত চবেই বিহু পাতি আছে তাৰপিছত এই থলুৱা খাদ্যৰ খুব ভাল কনচেপ্ট কনচেপ্টটো আহিলে কেনেকৈ তোমালোক আচলতে মই আৰু পপী আজি ন বছৰ ধৰি আমাৰ এখন নৃত্য বিদ্যালয় আছে শিৱসাগৰত আৰু আমি আগৰ পৰা নৃত্যৰ লগতে জড়িত কিন্তু সাংস্কৃতিক ক্ষেত্ৰখনত কিবা নহয় কিবা প্ৰকাৰে আমি সকলো ধৰণৰ কাৰ্যকলাপবিলাকৰ লগত বা বিভিন্ন পদক্ষেপৰ লগতো আমি জড়িত হৈ পঢ়োঁ আৰু বিহু বতৰ যিহেতু বহাগৰ বতৰ আমাৰ যিহেতু আন এগৰাকী প্ৰশিক্ষিকা আমাৰ পপি তেখেতৰ মনতে উদয় হ'ল যে হঠাৎ এদিন যে আমি কিবা এটা বেলেগ কিবা এটা কৰোঁ আৰু যিহেতু অসমীয়া হিচাপে আমাৰ যি কৃষ্টি সংস্কৃতি তাক ৰক্ষা কৰি হঠাতে এদিন ক'লে যে আমি থলুৱা খাদ্যৰ ওপৰত প্ৰতিযোগিতা প্ৰতিযোগিতা এইখিনি আৰম্ভ কৰোঁ গতিকে এনেকৈ আমাৰ মনৰ এটা পৰিকল্পনা আমাৰ আমাৰ সিদ্ধান্ত কৰা হ'ল আমি এটা উত্তৰ দিন আমি বিচাৰ কৰিলোঁ আৰু আজি আপোনালোকৰ সন্মুখত শিৱসাগৰ দলমুথ চাৰিআলি ডক্টৰ ভূপেন হাজৰিকাৰ মূৰ্তিৰ সমীপত এই অনুষ্ঠানটি আজি আমাৰ আৰম্ভ হৈছে পোনপ্ৰথমতে মই সমূহ অসমবাসী ৰাইজলৈ শেহতীয়াকৈ হ'লেও বিহুবিয়ে ওলগ জনাইছোঁ অসমীয়া নৱবৰ্ষৰ শুভকামনা জনাইছোঁ আচলতে আমাৰ আমাৰ অসমীয়াৰ মতে বিহু কেৱল সেই সাতদিনেই বিহু নহয় গোটেই মাহটোৱে আচলতে আমাৰ বাবে বিহু আৰু আমি এতিয়াও বিহুৰ এটা অংশ হিচাপে আজিৰ এই প্ৰতিযোগিতাখিনি আয়োজন কৰিছোঁ আমাৰ মনৰ এটা আচলতে সৰু পৰিকল্পনা ইতিমধ্যে তেওঁ কৈছে আৰু সেই পৰিকল্পনাই আচলতে আজি বাস্তৱ ৰূপ পালে বাস্তৱ ৰূপ পোৱাৰ ক্ষেত্ৰত বহুজনৰ আশীৰ্বাদ আছে বহুজনে আমাক সহায় কৰিছে আৰু তেওঁলোকৰ সহায় সহযোগিতা আমি লগত লৈ আজি সুধাকণ্ঠদেৱৰ প্ৰতিমূৰ্তিৰ সমীপ সমীপতে আমি অনুষ্ঠিত কৰিছোঁ এই অনুষ্ঠানটি আৰু আজি বহু প্ৰতিযোগী আজি অনুষ্ঠানটিত আমি দেখিবলৈ পোৱা নাই বা বহু প্ৰতিযোগীয়ে বহুতে আচলতে কনচেপ্টটো বুজিবও পৰা নাই কেনেকৈ হ'ব কি হ'ব এইখিনি ভাৱধাৰাতে বহুতে আজি প্ৰতিযোগিতাত অংশগ্ৰহণ নকৰিলে কিন্তু আমি আৰু আমাৰ সিদ্ধান্ত আচলতে খুব চমু আজি প্ৰায় সাতদিনমানৰ আগত কথাটো ভবা হৈছে আৰু আজি অনুষ্ঠানটো কৰা হৈছে গতিকে আমি আগলৈও এনেকুৱা অনুষ্ঠান কৰিম আপোনালোকৰ সহায় সহযোগিতা আপোনাৰ ফাৰ্ষ্ট টাইম ন ফাৰ্ষ্ট বঢ়িয়া আৰু প্ৰথম আহি পেলাই তৃতীয় ষ্টেণ্ড পাইছে আৰু চবকে জইনিং চাৰ্টিফিকেট দিছে কিন্তু মই এইবোৰ দেখুওৱা নাই তেওঁ পাইছে থাৰ্ড তেওঁ কৈছে ল'ৰাই ভালকৈ বনাব নাজানে মই দুখন দেখালোঁ আৰু এজন এয়া ছেকেণ্ড পজিশ্যন পাইছে সৌৰভজ্যোতি বৰা আৰু তেখেতৰ শিৱসাগৰৰে বি জি ৰোডৰ আমাৰ লাচিত নগৰ লাচিত নগৰ অনুভৱটো কেনেকুৱা আপোনাৰ

কেনেকুৱা লাগিছে প্ৰথম হৈ পেলাই আপুনি মই ভিডিঅ' বনাওঁতে নাই হোৱা নাই বহুত কষ্ট কৰি পোৱা লাগি আছিলে আপুনি হয়নে আৰু কষ্টৰ ফলটো পাইছে আচলতে সকলোৱে ভাল বনোৱাই দেখিছোঁ বাৰু তাৰ মাজতে প্ৰতিযোগিতা যেতিয়া এই আপোনাৰ প্ৰথম নেকি ফাৰ্ষ্ট ফাৰ্ষ্ট পায় ফাৰ্ষ্ট মানে তেনেহ'লে আজি ঘৰত ডাঙৰ পাৰ্টি হ'ব চাগে হয়নে আৰু বাইদেউ এইবোৰ চব মানুহে মানে টেষ্টি আছিলে চব খালী কৰি দিলে যেনে চবেই খাই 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 মই আগৰ ভিডিঅ'ত দেখুৱাইছোঁ কি কি আছিলে ইয়াত পূৰা খালী হৈ গ'ল বাইদেউলৈ শুভেচ্ছা জনাইছোঁ আৰু এনেদৰে প্ৰথম দ্বিতীয় তৃতীয় চতুৰ্থ পঞ্চম স্থানসমূহৰ বঁটা বিতনি কৰা হ'ল সঁচাকৈ খুব ভাল লাগিল প্ৰশংসনীয় পদক্ষেপ আকৌ এবাৰ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে এতিয়ালৈকে বাই বাই